বনকৰা মহিলাৰ গাত উতলা পানী ঢালিলে আৰক্ষী বিষয়াই শৌচাগাৰত সোমোৱাই গুৰুলা গুৰুকৈ প্ৰহাৰ কৰি দেখুৱালে বীৰত্ব একালৰ নাজিৰা মহকুমা আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে বনকৰা মহিলাৰ ওপৰত ভয়ংকৰ নিৰ্যাতন চলোৱাৰ অভিযোগ দল সংগঠনৰ মানে ৰক্ষকে যেতিয়া ভক্ষক হয় তেতিয়া আমাৰ নিচিনা জনসাধাৰণৰ কাৰণে আমি মানে ক'ত থাকিম ক'ত যাম তেনেকৈ এটা অৱস্থা হৈছে সকলোৱে জানে শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে এজাহাৰ দিবলৈ নাজিৰা থানালৈ অহা এই মহিলাগৰাকীৰ ওপৰত চলিছিল অকথ্য নিৰ্যাতন তেখেতক শাৰীৰিক মানসিকভাৱে যিধৰণে নিৰ্যাতন কৰিছে এইটো মানৱ সমাজৰ কাৰণে আটাইতকৈ লজ্জাজনক ঘটনা আৰু আমি বিগত সময়ছোৱাত আমি দেখি আহিছোঁ এই কথাটো আচলতে কোনো দিনাই কৰিব নোৱাৰে তেখেতৰ যি আচাৰ ব্যৱহাৰ এই আচাৰ ব্যৱহাৰত কোনো নাজিৰাবাসীয়ে কোনো সন্তুষ্ট নহয় নিৰ্যাতিত মহিলাগৰাকীৰ নাম অনিমা প্ৰজা লক্ষীমপুৰৰ অনিমাক বন কৰা মহিলা হিচাপে কোৱাৰ্টাৰত ৰাখিছিল আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তই ঘৰুৱা বন কৰোৱাৰ নামত নাজিৰাৰ কোৱাৰ্টাৰত ৰাখি অনিমাৰ ওপৰত আসুৰিক নিৰ্যাতন চলোৱাৰ অভিযোগ আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে আমি শুনিছোঁ যোৱাকালি তেখেতক এটা ৰুমৰ ভিতৰত বাথৰুমত য'ত মানুহে নিজৰ মূল্য মূত্ৰ ত্যাগ কৰে তেনেকৈ এটা স্থলীত তেখেতক মানে আবদ্ধ কৰি ৰাখিছে তেখেতক পৰিকল্পিতভাৱে তেখেতে হত্যা কৰিব বিচাৰিছে বৰ্তমান চৰাইদেউৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ দায়িত্ব পোৱা শুভলক্ষ্মী দত্তই অনিমাৰ ওপৰত চলোৱা নিৰ্যাতন দেখি হতচকিত নাজিৰাৰ বিভিন্ন দল সংগঠন শীৰ্ষ আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তই গাত উতলা পানী ঢালি এই দশা কৰিলে অনিমা প্ৰজাৰ শৌচাগাৰত সোমোৱাই কোবাই কোবাই খোজকাঢ়িব নোৱাৰা অৱস্থা কৰিলে অনিমা প্ৰজাৰ কোনোমতে প্ৰাণ ৰক্ষা কৰাৰ পাছত অনিমাই দলে বলে আহি নাজিৰা থানাত দাখিল কৰিলে এজাহাৰ শাৰীৰিক মানসিকভাৱে যিধৰণে নিৰ্যাতন কৰিছে এইটো মানৱ সমাজৰ কাৰণে আটাইতকৈ লজ্জাজনক ঘটনা ইতিমধ্যে এজাহাৰৰ আধাৰত গোচৰ ৰুজু কৰি নাজিৰা আৰক্ষীয়ে স্বাস্থ্য পৰীক্ষা কৰাইছে অনিমা প্ৰজাৰ কিন্তু চৰাইদেউৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ দায়িত্ব পোৱাৰ পিছতো নাজিৰাৰ কোৱাৰ্টাৰতে থকা শুভলক্ষ্মী দত্তক এতিয়াও সোধা পোছা কৰা নাই নাজিৰা আৰক্ষীয়ে প্ৰশ্ন হয় শীৰ্ষ আৰক্ষী বিষয়া হোৱাৰ বাবেই বন কৰা মহিলাৰ গাত উতলা পানী ঢালিও সাৰি যাব নেকি শুভলক্ষ্মী দত্ত নাজিৰাৰ পৰা নবুল কোঁৱৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট